নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আপোনালোকৰ কাৰণে ওলাইছে এটা বেয়া খবৰ। আপুনি হাতত যিটো মোবাইল ফোন লৈ বৰ্তমান মোৰ ভিডিঅ'টো চাই আছে, সেই মোবাইল ফোনটো আপোনালোকে বেছিদিন আৰু ব্যৱহাৰ কৰিব নোৱাৰিব। আপোনালোকে গৰমত ঘৰৰ ফ্ৰিজৰ পৰা যি নেকি ঠাণ্ডা পানী খায় সেই ফ্ৰিজ আপোনালোকে বেছিদিন ব্যৱহাৰ কৰিব নোৱাৰিব। যিটো টিভি অন কৰি আপোনালোকে চিৰিয়েল চায় সেই টিভিটো আপোনালোকে বেছিদিন ব্যৱহাৰ কৰিব নোৱাৰিব। লগতে আপোনালোকে ঘৰৰ যিকোনো সামগ্ৰী যিবিলাক বৰ্তমান সময়ত আপোনালোকৰ নিজৰ নিজৰ কামত ব্যৱহাৰ কৰি আছে সেইবিলাক বস্তু আপোনালোকে এতিয়া বেছিদিন ব্যৱহাৰ কৰিব নোৱাৰিব। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা নতুনকৈ নিয়ম বান্ধি দিছে, আপোনালোকৰ ঘৰৰ বস্তুবিলাক নি চৰকাৰে এতিয়া সেইবিলাক ভাঙি ছিঙি টুকুৰা টুকুৰ কৰি পেলাব। কিন্তু বন্ধু বান্ধৱীসকল, সঁচাকৈয়ে কৈছোঁ, এইটো কিন্তু মিছা বাতৰি নহয়, একদম সত্য বাতৰি। কিন্তু কিয় ভাঙিব, ইয়াৰ মেইন উদ্দেশ্য কি, বা আপুনিনো কিয় দিব ভাঙিবৰ কাৰণে আপোনাৰ হাতত ব্যৱহাৰ কৰি থকা মোবাইল ফোনটো, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। তো মই শ্ৰী পাঞ্জিল গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰ্তমান সময়ত আমাৰ ভাৰতবৰ্ষত দিনক দিনে বৃদ্ধি পাইছে বিভিন্ন ধৰণৰ জাবৰ জোঁথৰ। আপোনালোকে চাব, আপোনালোকৰ অঞ্চলৰ কোনোবা এটা নিৰ্দিষ্ট স্থানত চাব, আপোনালোকে তাতে জাবৰৰ দৌম হৈ আছে। বিশেষকৈ বজাৰবিলাকত চাব, বজাৰৰ য'ত নেকি জাবৰ পেলোৱা হয় তাতে জাবৰৰ বিভিন্ন দৌম। আমি যদি দিল্লীৰ নিচিনা জেগাৰ কথা কওঁ, তাতেতো জাবৰৰ একদম পাহাৰ হৈ আছে। আমাৰ ইয়াতে মাটিৰ পাহাৰ পোৱা যায়, দিল্লীৰ নিচিনা জেগাত জাবৰৰ পাহাৰ পোৱা যায়, জাবৰৰ দৌম পোৱা যায়। তো এইটো আমাৰ কাৰণে এটা খুবেই বেয়া খবৰ, যাৰ ফলত নেকি ধৰি লওক প্ৰদূষণ, দুই প্ৰকাৰৰ প্ৰদূষণ হয়। এটা হৈ গ'ল বায়ু আৰু আনটো হৈ গ'ল মাটি প্ৰদূষণ, দুই প্ৰকাৰৰ প্ৰদূষণ হয়। আৰু যাৰ ফলত নেকি কেঞ্চাৰৰ নিচিনা ডাঙৰ বেমাৰৰ সৃষ্টি হয়। অকল কেঞ্চাৰৰেই নহয়, কেঞ্চাৰৰ লগতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ সৃষ্টি হয় এনেকুৱা জাবৰ জোঁথৰবিলাকৰ কাৰণে। এতিয়া চৰকাৰে এটা সিদ্ধান্ত লৈছে, আমাৰ ভাৰতৰ পৰা জাবৰ জোঁথৰবিলাক নাইকিয়া কৰিব। আৰু সেইকাৰণে চৰকাৰৰ ফালৰ পৰা নিয়ম বান্ধি দিছে, যদিহে আপোনালোকৰ হাতত ব্যৱহাৰ কৰি থকা মোবাইল ফোনটোৰ দিন বেছি হৈ গৈছে, আপুনি ঘৰত যিটো নেকি ফ্ৰিজ ব্যৱহাৰ কৰি আছে সেইটোৰ দিন যদি বেছি হৈ গৈছে, বা আপোনাৰ ঘৰত যিটো নেকি টিভি ব্যৱহাৰ কৰি আছে সেই টিভিটোৰ যদি বয়স বহুত বেছি হৈ গৈছে, তেন্তে আপোনালোকৰ বস্তুবিলাক এতিয়া স্ক্ৰেপ কৰা হ'ব বুলি জনাইছে। মানে সেইবিলাক ভাঙি ছিঙি টুকুৰা টুকুৰ কৰিব আৰু তাৰ পৰা যিবিলাক নেকি ৰিচাইকেল কৰিব পৰা বস্তু আছে সেইবিলাক উলিয়াই ৰিচাইকেল কৰিব বুলি জনাইছে। ইয়াৰ ফলত কাৰ লাভ হ'ব? ইয়াৰ ফলত আমাৰো লাভ হ'ব আৰু লগতে চৰকাৰৰো লাভ হ'ব আৰু প্ৰকৃতিৰো লাভ হ'ব। মানে তিনিটা ফায়দা হৈ গ'ল। আমাৰ কি লাভ হ'ব? আমাৰ এইটোৱে লাভ হ'ব, ধৰি লওক আমাৰ মোবাইল ফোনটোৰ বৰ্তমান সময়ত ভেলুৱেশ্যন 2000 টকা। আমি যদি কাৰোবাক 2000 টকাত বিক্ৰীবলৈ যাওঁ, ধৰি লওক মোবাইলটো তেখেতে 2000 টকা দিব আমাক, আৰু আমি এটা নতুন মোবাইলৰ ল'বৰ কাৰণে চিন্তা কৰি আছোঁ, তেতিয়া আমি যদি আমাৰ মোবাইলটোক স্ক্ৰেপ কৰিবৰ কাৰণে চৰকাৰক দি দিওঁ, চৰকাৰে কি কৰিব, তাৰ বিনিময়ত আমাক এখন চাৰ্টিফিকেট দিব। আৰু সেই চাৰ্টিফিকেটখন লৈ যেতিয়া আমি কোনোবা এটা মোবাইল ষ্ট'ৰত গৈ মোবাইল কিনিবলৈ যাওঁ, তেতিয়া আমাৰ সেই মোবাইলটোত আমাক ডিস্কাউণ্ট প্ৰদান কৰিব, ডিস্কাউণ্ট প্ৰদান কৰিব আমি আমাৰ পুৰণা মোবাইলটো স্ক্ৰেপ কৰাৰ কাৰণে। এইটো হৈ গ'ল আমাৰ ফায়দা। আমি যদি টিভি তেনেকুৱা কৰোঁ তেন্তে আমাক টিভি দিব, আমি যদি ধৰি লওক আমাৰ ঘৰত ব্যৱহাৰ হোৱা লেপটপটো কৰোঁ তেন্তে আমাৰ লেপটপটো তেনেকৈ দি দিব, আৰু তাৰ লগে লগে আমি যদি ফ্ৰিজটো তেনেকুৱা ধৰণৰ কৰোঁ আমাক ফ্ৰিজ দিব। এইটোৱে হৈছে আমাৰ বেনিফিট, আমি পুৰণা বস্তুটো দি নতুন বস্তু এটা লাভ কৰিম। ছেকেণ্ডটো বেনিফিট হৈছে চৰকাৰৰ বেনিফিট হ'ব। চৰকাৰৰ ইয়াৰ পৰা কি বেনিফিট হ'ব? এতিয়া আমাৰ এই মোবাইল ফোনটোকে ধৰি লওক, ইয়াতে ৰিচাইকেল কৰিব পৰা বহুত বস্তু আছে। মোবাইলসমূহত এলুমিনিয়াম সোণৰ দৰে বহুতো এনেকুৱা ধৰণৰ প্ৰয়োজনীয় সামগ্ৰী আছে যিবোৰৰ জৰিয়তে সেই মোবাইলটো হৈ পৰে। মোবাইলটোত যিমানবিলাক নেকি ICU আছে, যিমান মোবাইলত ICU আছে, যিমান ধৰি লওক ইলেক্ট্ৰনিক সামগ্ৰীত ICU আছে, প্ৰত্যেকবিধ ICUতে পোৱা যায় সোণ, আৰু সেই সোণবিলাক চৰকাৰে ৰিচাইকেল কৰিব। এলুমিনিয়াম পোৱা যায়, এলুমিনিয়ামবিলাক ৰিচাইকেল কৰিব, আৰু যিবিলাক নেকি গ্লাছ আছে, গ্লাছবিলাক এক্সট্ৰাকৈ উলিয়াই সেইবিলাক ৰিচাইকেল কৰিব, যিবিলাক নেকি প্লাষ্টিক আছে সেইবিলাক উলিয়াই এক্সট্ৰাকৈ ৰিচাইকেল কৰিব, আৰু ৰিচাইকেল কৰি সেইবিলাক বিভিন্ন কামত ব্যৱহাৰ কৰিব। ধৰি লওক গ্লাছ, গ্লাছ বনোৱাৰ কামত ব্যৱহাৰ কৰিব, প্লাষ্টিক, প্লাষ্টিক বনোৱাৰ কামত ব্যৱহাৰ কৰিব, আকৌ ধৰি লওক আপোনাৰ সোণৰূপ, সেইবিলাক সোণৰূপ বনোৱাৰ কামত ব্যৱহাৰ কৰিব। তো এইটো হৈ গ'ল চৰকাৰৰ বেনিফিট। আৰু দ্বিতীয় 3 নম্বৰতে হৈ গ'ল প্ৰকৃতিৰ বেনিফিট। প্ৰকৃতিৰ বেনিফিট কি হ'ব? প্ৰকৃতিৰ বেনিফিট এইটোৱে হ'ব যে জাবৰৰ দৌম গোট খাই নাথাকিব। জাবৰৰ দৌম যেতিয়া নেকি গোট খাই নাথাকিব, তেন্তে প্ৰকৃতি প্ৰদূষণৰ পৰা মুক্ত হ'ব, প্ৰকৃতি প্ৰদূষণ নহ'ব, বায়ু প্ৰদূষণ নহ'ব, যাৰ ফলত নেকি আমাৰো অকণমান সুবিধা হ'ব। এই নিয়মটো আমাৰ ভাৰততহে বৰ্তমান সময়ত কৰা হৈছে, কিন্তু ভাৰতৰ বাহিৰত অলৰেডি আছে। আপোনালোকে ভাৰতৰ বাহিৰত পুৰণা গাড়ী চলাব নোৱাৰে, সেইবিলাক চৰকাৰে নি স্ক্ৰেপ কৰি পেলায়। বাহিৰৰ মানুহবিলাক বহুতো ডিচিপ্লিন, আমাৰ ভাৰতৰ বাহিৰৰ মানুহবিলাক তেওঁলোকে নিজৰ ফালৰ পৰা গাড়ীখন দি দিয়ে বা নিজৰ ফালৰ পৰা মোবাইলটো দি দিয়ে চৰকাৰক যে আপোনালোকে স্ক্ৰেপ কৰক। কিন্তু
কিন্তু আমাৰ ভাৰতৰ মানুহবিলাক অকণমান ক্ৰিটিকেল গতিকে আমাৰ ভাৰতৰ মানুহে হয়তো নিদিব পাৰে বুলি চৰকাৰে এই টেকনিকটো লগাই দিছে ডিস্কাউণ্টৰ টেকনিকটো এতিয়া কথাটো হৈ গ'ল যে আপুনি যদি ধৰি লওক আপোনাৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি আছে আপোনাৰ কিমান বয়স হ'লেনো আপোনালোকে মোবাইলটো চৰকাৰক দি দিব লাগিব ধৰি লওক আপোনালোকৰ যদি 10 বছৰ পুৰণি ফ্ৰিজ থাকে তেন্তে সেইটো আপোনালোকে চৰকাৰক দি দিব লাগিব যদি 9 বছৰৰ ওপৰৰ ৱাশ্বিং মেচিন থাকে তেন্তে সেইটো আপোনালোকে চৰকাৰক দি দিব লাগিব বুলি জনাইছে আৰু লগতে 5ৰ পৰা বেছি যদি আপোনাৰ স্মাৰ্টফোন থাকে সেইটো আপোনালোকে দি দিব লাগিব বুলি চৰকাৰক জনাইছে তকল এইবিলাক সামগ্ৰী নহয় লেপটপকে ধৰি বিভিন্ন সামগ্ৰী এতিয়া স্ক্ৰেপ কৰা হ'ব গাড়ীটো স্ক্ৰেপ কৰা হয় তো এতিয়া এইবিলাক সামগ্ৰীও স্ক্ৰেপ কৰা হ'ব বুলি জনাইছে তো বন্ধু বান্ধৱীসকল ইয়াৰ ফলত বাৰু আপোনালোকৰ লাভ হ'বনে নহ'ব আপোনালোকে কিভাবে কমেন্ট এটা কৰি জনাব মই কিন্তু একদম পুৰা এগ্ৰি আছো এই নিয়মটোত গতিকে মোৰ ক'ব লগা একো নাই ভাই মোবাইল যেতিয়া নেকি 5 বছৰ পুৰণা হয় তেতিয়া এনেও চলাব নোৱাৰোঁ ঘৰতে ক'ৰবাত কোণাত পৰি থাকে 5 বছৰ পুৰণা মোবাইলটো নহয় জানো গতিকে সেইটো চৰকাৰক দি দিম বাপেকে যা স্ক্ৰেপ কৰগে তহঁতে আৰু তাৰ পৰা আমাৰ কি হ'ব লাভ হ'ব আমি নতুনকৈ মোবাইল এটা ল'বৰ কাৰণে ডিস্কাউণ্ট পাম গতিকে মইতো সেইটোৱে ভাবিছোঁ আপুনি কি ভাবিছে কমেণ্ট এটা কৰি জনাব তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ'ত ইমানেই পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশা ৰাখিছোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম